নমস্কাৰ সকলোকে আজি আকৌ এটা ভিডিও লৈ আহিছো আপোনালোকৰ ওচৰত আজি আমি আসাম হিষ্ট্ৰী ডিসকাস কৰিম আৰু বেছি ডেপথত না যাওঁ যিকিটা পইণ্ট এক্সাম ওৰিয়েন্টেড হয় এক্সামত কোৱেশ্চন আহিবলগীয়া পইণ্ট থাকে হেখিনি কথা ডিসকাস কৰিম ভিডিওটো স্টাৰ্ট কৰোঁ প্ৰথম আমি অসমৰ ট্ৰেডিশনাল এণ্ড মাইথলজিক্যাল ৰুলাৰ বিষয়ে পঢ়িছোঁ আসামৰ ফাৰ্ষ্ট ডাইনেষ্টিটো হ'ল দ্য দানৱ ডাইনেষ্টি এটো আমাৰ মাইথলজিক্যাল যেটো ভিউ পইণ্ট তাৰ পৰা আহিছে এটো হিষ্টৰিক্যাল নহয় একচুয়ালি কিন্তু এটো কোৱেশ্চন হুদা যায় দ্য ফাৰ্ষ্ট ডাইনেষ্টি দানৱ ডাইনেষ্টি আৰু ফাউণ্ডাৰ কোন আছিল মহিৰংগ দানৱা নেক্সট দ্য আসুৰা ডাইনেষ্টি Asura dynasty founder আছিল Narakasur আৰু Narakasuৰৰ eldest son Bhagadatta মহাভাৰতত পাণ্ডৱৰ এগেইনষ্টত কৌৰৱৰ হৈ যুদ্ধ কৰিছিল নেক্সট আহিল Varman dynasty actual history start হয় Varman dynasty পৰা Varman dynasty founder হ'ল পুষ্য বৰ্মন আৰু Varman dynasty 355 to 650 AD লৈকে আছিল Varman dynasty next important ৰজাজন হ'ল বালাবৰ্মন 1 তেখেতৰ বিষয়ে কালহানাস ৰাজা তৰংগনীত মেনশন কৰা হৈছে কালহানা আছিল এজন কাশ্মীৰী হিষ্টৰিয়ান তেখেতৰ কিতাপ ৰাজা তৰংগনীত মেনশন কৰিছিল যে বালাবৰ্মনৰ জীয়ৰী অমৃতাপ্ৰভাক মেঘাবাহানা যিজন কাশ্মীৰৰ ৰজা আছিল তেওঁলৈ বিয়া দিছিল সো ইয়াৰ নাম কিটা ইম্পৰ্টেন্ট অমৃতাপ্ৰভা আছিল বালাবৰ্মনৰ জীয়ৰী আৰু বিয়া হৈছিল মেঘাবাহানা কাশ্মীৰৰ ৰজালৈ নেক্সট ইম্পৰ্টেন্ট ৰুলাৰ আছিল মহেন্দ্ৰ বৰ্মনৰ টাইমত গুপ্তাৰ যেটো ইনফ্লুৱেন্স আছিল প্ৰথম বৰ্মন ডাইনেষ্টি গুপ্তাৰ আন্ডাৰত আছিল আৰু মহেন্দ্ৰ বৰ্মনৰ টাইমৰ পৰা গুপ্তাৰ ইনফ্লুৱেন্সটো আঁতৰি গ'ল আৰু ইন্ডিপেন্ডেন্টলি ৰুল কৰিব ষ্টাৰ্ট কৰিলে নেক্সট ৰজাজন হ'ল সুস্থিতা বৰ্মন was the father of ভাস্কৰ বৰ্মন এটো কোৱেশ্চন লাগে সুধিব পাৰে ভাস্কৰ বৰ্মনৰ দেউতাকৰ নাম কি সুস্থিতা বৰ্মন নেক্সট ভাস্কৰ বৰ্মন most illustrious monarch 594 AD to 650 AD তেখেতৰ বিষয়ে কোৱেশ্চনত একেটা আহিব পাৰে তেখেতে এজন এম্বেছাডৰ পঠাইছিল টু দা কোৰ্ট অফ হৰ্ষবৰ্ধনৰ ৰাজসভালৈ এজন এম্বেছাডৰ পঠাইছিল এম্বেছাডৰজনৰ নাম কি আছিল তেখেতৰ নাম আছিল হাসনা বেগ তেখেতে নিদানপুৰ কপাৰ প্লেট ইনস্ক্ৰিপশ্যন ইস্যু কৰিছিল এটো কোৱেশ্চন সুধিব পাৰে নিদানপুৰ কপাৰ প্লেট ইনস্ক্ৰিপশ্যন কোনে ইস্যু কৰিছিল ভাস্কৰ বৰ্মন আৰু হিউৱেনচাং কাৰ্ডিনত অসম ভ্ৰমণ কৰিছিল ভাস্কৰ বৰ্মন নেক্সট ডাইনেষ্টিটো হ'ল সালাস্তম্ভা ডাইনেষ্টি বৰ্মন ডাইনেষ্টিৰে বংশৰে হয় এটো অৱন্তী বৰ্মন বুলি এজন তেখেতে ফাউণ্ড কৰিছিল আৰু তেখেতে নিজে উপাধি লৈছিল সালাস্তম্ভ মানে হাল গছৰ নিচিনা শক্তিশালী এটা স্তম্ভ এটোকে কয় সালাস্তম্ভ Salasthambha dynasty powerful ৰজা আছিল শ্ৰী হৰ্ষদেৱা নেপালৰ ইনস্ক্ৰিপশ্যন এখনৰ মতে যিজন জয়দেৱা নেপালৰ ৰজা তেখেতৰ মতে হৰ্ষদেৱাই গৌড় ওড়িশা কলিংগা আদিবোৰ জেগা কনকুৱেৰ কৰিছিল কিন্তু আমাৰ আসাম হিষ্ট্ৰী যোনে লিখিছিলে এ গাইড তেখেতে এই কথা সন্মতি নহয় আৰু শ্ৰী হৰ্ষদেৱাক তেখেতৰ মৃত্যু হৈছিল কনৌজৰ ৰজা য়শোবৰ্মনৰ হাতত নেক্সট ৰজাজন হ'ল হাজাৰা বৰ্মনৰ কোৱেশ্চন আহে হায়ুংথাল কপাৰ প্লেট ইনস্ক্ৰিপশ্যন তেখেতে ইস্যু কৰিছিল আৰু তেখেতৰ কেপিটেল আছিল হাৰুপেশ্বৰা যিটো আজিৰ দিনত তেজপুৰ চহৰখন আৰু এইটো কোৱেশ্চন APSC টো সুধিছে নেক্সট ত্যাগ সিংহা লাষ্ট ৰুলাৰ আছিলে সালাস্তম্ভা ডাইনেষ্টি ইয়াৰ পিছত পালা ডাইনেষ্টি আহিলে কামৰূপলৈ নেক্সট আমি পালা ডাইনেষ্টি পঢ়িম পালা ডাইনেষ্টি 993 to 1138 AD ফাউণ্ডাৰ আছিলে ব্ৰহ্মপালা ইয়াত এটা কনফিউজন হয় গোপালা was the founder of পালা ডাইনেষ্টি ইন বেংগল আৰু অসমত ফাউণ্ডাৰ আছিল ব্ৰহ্মপালা ইম্পৰ্টেন্ট ৰুলাৰ আছিল ৰত্নপালাই দুখন ইনস্ক্ৰিপশ্যন ইস্যু কৰিছিল বৰগাঁও দৰং ইনস্ক্ৰিপশ্যন এণ্ড শুৱালকুছি কামৰূপ
এই দুখন ইনস্ক্ৰিপশ্যন ৰত্নপালা দিনত ইছ্যু হৈছিল নেক্সট ইন্দ্ৰপালা তেখেতৰ দিনত দুখন কপাৰ প্লেট ইনস্ক্ৰিপশ্যন ইছ্যু হৈছিল গুৱাহাটী কপাৰ প্লেট ইনস্ক্ৰিপশ্যন এণ্ড গাঁওকুচি কপাৰ প্লেট ইনস্ক্ৰিপশ্যন এইবিলাক কুৱেশ্যন MCQত সুধি দিয়ে কেতিয়াবা এইখন কপাৰ প্লেট ইনস্ক্ৰিপশ্যন কাৰ দিনত কোনে ইছ্যু কৰিছিল নেক্সট মডাৰ্ণ কামদেৱ টেম্পল হুইচ ৱাজ বিল্ড ডিউৰিং দ্য পালা ডাইনেষ্টি এইটো পালা ডাইনেষ্টি সময়ত বিল্ড কৰা হৈছিলে জয়পালা ৱাজ দ্য লাষ্ট ৰুলাৰ অফ পালা ডাইনেষ্টি পালা ডাইনেষ্টি শেষৰজন ৰজা আছিল জয়পালা তেখেতৰ পিছত বৈদ্যদেৱে কামৰূপৰ ৰজা হৈছিল বৈদ্যদেৱ জয়পালাৰে সেনাপতি আছিল ইয়াৰ পিছত কোনো হিষ্টৰিকেল ৰেকৰ্ড পোৱা নাযায় জয়পালাৰ দিনৰ ৰুলৰ বিষয়ে এখন মিনহাজ সিৰাজৰ তাবাকাত ই নাছৰী নামৰ কিতাপত লিখা আছে যেতিয়া ভক্তিয়াৰ খালজী কামৰূপ ইনভেড কৰিব আহিছিল তেতিয়া কামৰূপৰ ৰজা আছিল ৰাই পৃথু নেক্সট টাৰ্কিছ ইনভেজন অফ কামৰূপ প্ৰথম টাৰ্কছে কেতিয়া কামৰূপ ইনভেড কৰিছিলে এইটো এটা কুৱেশ্যন 1206 AD 1206 AD আৰু এই টাৰ্কিছ ইনভেজন কৰা প্ৰথমজন টাৰ্ক কোন আছিলে তেখেত হ'ল মহম্মদ বিন বখতিয়াৰ খালজী মহম্মদ বিন বখতিয়াৰ খালজী আৰু ছেকেণ্ড টাৰ্কিছ ইনভেজন কোনে কৰিছিলে হিছামুদ্দিন ইৱাজ অলছ' ন'ন এজ জিয়াছুদ্দিন বখতিয়াৰ প্ৰথমজন আছিল মহম্মদ বিন বখতিয়াৰ খালজী দ্বিতীয়জন আছিল হিছাম উদ্দিন ইয়াজ আৰু তৃতীয়জন আছিল মালিক ইউজবেগে যেতিয়া কামৰূপ এটেক কৰিছিল ইনভেড কৰিছিল সেইটো সময়ত ৰুলাৰ আছিলে সন্ধিয়া 1257 AD কিন্তু টাৰ্কিছসকলে অসমক পাৰ্মানেণ্টলি অকুপাই কৰিব নোৱাৰিলে আহে তেওঁলোকে ইনভেড কৰে আৰু ইয়াৰ পৰা গুচি যাবলগীয়া হয় নেক্সট আহিলে কিংডম অফ কামাতাপুৰ যেতিয়া মালিক ইউজবেগে কেপিটেল অফ কামৰূপখন অকুপাই কৰাৰ পিছত কামৰূপ অলমষ্ট ধ্বংস হৈ গৈছিল তেতিয়া সন্ধিয়া ৰজা আছিল আৰু সন্ধিয়াই মালিক ইউজবেগ ঘূৰি যোৱাৰ পিছত নিজৰ কেপিটেলখন কামৰূপৰ পৰা কামাতাপুৰলৈ শ্বিফ্ট কৰিলে হয় তেতিয়াৰ পৰাই সেইখন কামাতাপুৰৰ কিংডম বুলি ষ্টাৰ্ট কৰা হ'ল আৰু গতিকে প্ৰথম কামাতাপুৰৰ ৰজা কোন আছিল বুলি ক'লে সন্ধিয়া আৰু যি সময়ত কামাতাপুৰ কিংডম ফৰ্ম হৈছিলে কাৰণ 1257 ADত লাষ্ট মালিক ইউজবেগ আহিছিলে সেই সময়লৈ অলৰেডি আহোম আহি ইষ্টাৰ্ণ আছামত তেওঁলোকে ৰাজত্ব ষ্টাৰ্ট কৰিছিলে চ' কামাতাপুৰ কিংডম আহোমৰ পিছত ষ্টাৰ্ট হৈছে এখন যদি সেই সময় মেপখন চাওঁ ইয়াত কামৰূপ ইয়াতে আছে ইয়াৰ পৰা নেক্সট কামাতাপুৰ এই পাৰ্টটো কামাতাপুৰ হৈ যায় এই যিটো এই ডাৰ্ক কালাৰ দেখিছে ইনক্লুডিং বাংলাদেশৰ মাইমেনছিং পাৰ্টটো কামাতাপুৰৰ আণ্ডাৰত আহে ছিক্কিমখন নাছিলে কামাতাপুৰৰ এজন ইম্পৰ্টেণ্ট ৰুলাৰ আছিল প্ৰতাপধ্বজৰ সন্তান দুৰ্লভ নাৰায়ণ আৰু দুৰ্লভ নাৰায়ণৰ কাজিন আছিল ধৰ্মনাৰায়ণ এওঁলোকৰ মাজত প্ৰতাপধ্বজে তেতিয়া কামাতাপুৰ কিংডমখন ডিভাইড হৈ গ'ল আৰু নৰ্দাৰ্ণ পাৰ্টত আছিলে যিখন কামাতা বুলি কয় তাত দুৰ্লভ নাৰায়ণে ৰুল কৰিছিলে আৰু ছাউদাৰ্ণ পাৰ্ট যিখন মাইমেনছিং এৰিয়া হয় তাত ধৰ্মনাৰায়ণে ৰুল কৰিছিলে আৰু দুজন কাজিন আছিলে প্ৰথম ডিভিজন হ'ল কিন্তু পিছত তেওঁলোকৰ মাজত সম্পৰ্কটো ভালে ৰাখিবৰ কাৰণে ধৰ্মনাৰায়ণে 7টা কায়স্থ ফেমিলি আৰু 7টা ব্ৰাহ্মীণ ফেমিলি তেওঁৰ কাজিন দুৰ্লভ নাৰায়ণক গিফ্ট দিছিল আৰু এই কায়স্থ ফেমিলিৰ লিডাৰজনৰ নাম আছিল চণ্ডীবৰ আৰু এই চণ্ডীবৰৰে ডিচেণ্ডেণ্ট হ'ল শংকৰদেৱ এওঁ চণ্ডীবৰৰে বংশধৰ হয় শংকৰদেৱ ৱাজ এ ডিচেণ্ডেণ্ট অফ চণ্ডীবৰ নেক্সট কিংডম অফ কামতাপুৰত আমি চাওঁ দুৰ্লভ নাৰায়ণ যিজন আমি অলৰেডি দেখিলোঁ দুৰ্লভ নাৰায়ণে তেখেত লিটাৰেচাৰ আৰু পয়েট্ৰিৰ ওপৰত তেওঁ চৰ্চা কৰিছিল সাহিত্যৰ ওপৰত তেওঁৰ ৰাজসভাত কামৰূপী পয়েট আছিল হেম সৰস্বতী কবিৰত্ন হৰিবৰ বিপ্ৰ এইবিলাক MCQ কুৱেশ্যন হেম সৰস্বতী কাৰ ৰাজসভাত আছিল বা হৰিবৰ বিপ্ৰ কোনজন ৰজাৰ সময়ত আছিল দুৰ্লভ নাৰায়ণ কিং অফ কামাতাপুৰ নেক্সট আমি দেখিলোঁ ধৰ্মনাৰায়ণ যিজন দুৰ্লভ নাৰায়ণৰ কাজিন আছিল ধৰ্মনাৰায়ণৰ সন্তান তাম্ৰধ্বজ আৰু তাম্ৰধ্বজৰ সন্তান গজাংকা বা আৰিমাত্য আৰু ইফালে দুৰ্লভ নাৰায়ণৰ সন্তান ইন্দ্ৰনাৰায়ণ আৰু কি হ'ল গজাংকই ইন্দ্ৰনাৰায়ণক হত্যা কৰিলে চ' ইন্দ্ৰনাৰায়ণ ৱাজ কিল বাই গজাংকা অৰ আৰিমিত্ৰ আৰু ইয়াৰ পিছত আৰিমাত্ৰই কি কৰিলে ৰাজসভাখন তেওঁৰ কেপিটেলখন বৈদ্যাগ্ৰহলৈ শ্বিফ্ট কৰিলে
তো বৈদ্যগ্ৰহ কেপিটেল কোনে ষ্টাৰ্ট কৰিছিলে কিংডম অফ কামাতাপুৰত আৰিমেট্টা বা গজাংক ধৰ্মনাৰায়ণৰ নাতি বা গ্ৰেণ্ডছন নেক্সট কিংডম অফ কামাতাপুৰৰ লাষ্ট ৰুলাৰ আছিলে মৃগাংক আৰু মৃগাংকৰ যেতিয়া মৃত্যু হয় তেতিয়া খেন ডাইনেষ্টি আৰম্ভ হয় খেন বা খেম ডাইনেষ্টি বুলি কয় খেন ডাইনেষ্টি ফাউণ্ডাৰ আছিলে নীলধ্বজ 1440 চনত আৰু নেক্সট ৰুলাৰজন আছিলে চক্ৰধ্বজ আৰু খেম ডাইনেষ্টিৰ ইম্পৰ্টেণ্ট ৰুলাৰ কোন আছিল বুলি সুধিলে এনচাৰটো হ'ল নীলাম্বৰ এই নীলাম্বৰৰ টাইমতে খেন ডাইনেষ্টি আলাউদ্দিন হুছেইন শ্বাহ অফ বেংগলৰ ৰজা আলাউদ্দিন হুছেইন শ্বাহৰ আণ্ডাৰত আহি গৈছিল কিমান চনত 1498 চনত 1498 নেক্সট আমি এতিয়া চাওঁ কোচ কিংডম দৰং ৰজাৰ যিখন বংশাৱলী দৰং ৰজাৰ বংশাৱলীখনত লিখা আছে যে কোচ কিংডমৰ আৰ্লি এনচেষ্টাৰ মানে ফাউণ্ডাৰ কোন আছিলে হাৰিয়া মণ্ডল তো প্ৰথমজন কোচ কিংডমৰ ৰজা হাৰিয়া মণ্ডল বুলিয়ে ধৰা হয় এইটো MCQ কুৱেশ্যন নেক্সট বিশ্বসিংহৰ দিনত কোচ কিংডমখনৰ টেৰিটৰিটো এক্সপাণ্ড কৰিব আৰম্ভ কৰিলে এইটো এটা MCQ কুৱেশ্যন আৰু ইম্পৰ্টেণ্ট ৰুলাৰ আছিল নৰনাৰায়ণ তেখেতৰ নাম মল্লল দেৱ বুলি কোৱা হয় 1540 to 1587 এই নৰনাৰায়ণৰ পিৰিয়ডটোতে কোচ কিংডম বহুত পাৱাৰফুল হৈছিলে আৰু কাৰণ নৰনাৰায়ণৰ ব্ৰাদাৰ তেওঁ আছিল শুক্লধ্বজ অৰ চিলাৰায় বুলি আমি জানো দ্য কাইট প্ৰিন্স বীৰ চিলাৰায় নেক্সট কোচ কিংডমৰ কেইটামান পইণ্ট নাৰায়ণ বিল দ্য গোহাঁই কমল আলী ফ্ৰম ভূটান টু নাৰায়ণপুৰ গোহাঁই কমল আলী কোনে বনাইছিলে নৰনাৰায়ণ আৰু আহোমৰ লগত এখন বেটেল ফাইট হৈছিলে তাত ৰজা আছিল চুকাম্ফা আৰু সেই বেটেলত চুকাম্ফা পলাই গৈছিল আৰু তেতিয়া এটা ট্ৰিটি চাইন হৈছিলে ট্ৰিটিটোৰ নাম হৈছিলে 1563 ট্ৰিটি অফ মাজুলী কেতিয়া চাইন হৈছিলে 1563 কাৰ মাজত কোচ আৰু আহোম ৰজা কোন আছিলে নৰনাৰায়ণ আৰু আহোম ৰজা আছিলে চুকাম্ফা নেক্সট শংকৰদেৱাই নৰনাৰায়ণৰ পেট্ৰনাইজ লৈ তেখেতৰ আণ্ডাৰত প্ৰিচ কৰিছিলে আৰু সেই সময়ত পুৰুষোত্তম বিদ্যা বাগিছে এখন গ্ৰামাৰ কিতাপ লিখি উলিয়াইছিলে আৰু অনন্ত কণ্ডলীয়ে ভাগৱত গীতাখন অসমীয়ালৈ ট্ৰেন্সলেট কৰিছিলে নেক্সট চিলাৰায়ৰ সন্তান আছিল ৰঘুদেৱ আৰু নৰনাৰায়ণৰ সন্তান আছিল লক্ষ্মীনাৰায়ণ ৰঘুদেৱৰ দুজন সন্তান পৰীক্ষিত নাৰায়ণ আৰু বালি নাৰায়ণ তেতিয়া কি হ'ল লক্ষ্মীনাৰায়ণ মোগলৰ আণ্ডাৰত গুচি গ'ল একচুৱেলি মোগলে লক্ষ্মীনাৰায়ণ আৰু পৰীক্ষিত নাৰায়ণ দুজনকে বন্দী বনাই লৈ গৈছিল লৈ যোৱাৰ পিছত লক্ষ্মীনাৰায়ণ মোগলৰ আণ্ডাৰত গুচি গ'ল কিন্তু পৰীক্ষিত নাৰায়ণ তেখেতৰ মৃত্যু হয় মৃত্যুৰ পিছত বালি নাৰায়ণ তেখেতে আহি আহোমৰ ওচৰ কাষ চাপে আহোমৰ ৰজা আছিল তেতিয়া প্ৰতাপ সিংহ আৰু এই যেতিয়া বালি নাৰায়ণে মোগলৰ আণ্ডাৰত নাহি আহোমৰ আণ্ডাৰত আহিলে তেতিয়াৰ পৰাই আহোম আৰু মোগলৰ কনফ্লিক্ট ষ্টাৰ্ট হয় আৰু এইটো হ'ল চনটো হ'ল 1615 AD প্ৰথমখন আহোম মোগল কনফ্লিক্ট এইটো আমি যেতিয়া আহোম ডাইনেষ্টি পঢ়িম তেতিয়া ভালকৈ ডিছকাছ কৰিম ইয়াত জাষ্ট কথাটো জানি থ'লে হ'ল ইয়াৰ পৰা ইমান MCQ কুৱেশ্যন সুধিবলগীয়া একো নাই জাষ্ট 1615 ফাৰ্ষ্ট মোগল কনফ্লিক্ট আৰম্ভ হৈছিলে কিয় হ'ল সেইটো মই জাষ্ট ক'লোঁ থুলমূলকৈ নেক্সট দ্য চুতীয়া কিংডম পঢ়োঁ 13th centuryত আহোম ডাইনেষ্টি যেতিয়া ব্ৰহ্মপুত্ৰৰ ছাডাৰ্ণ পাৰ্টত আছিলে ইয়াত শিৱসাগৰ চৰাইদেউ এইটো এৰিয়াত যেতিয়া আহোম আহিছিলে তেতিয়া চুতীয়া কিংডম হৈছিলে নৰ্ডাৰ্ণ পাৰ্টত শদিয়া এৰিয়াটোত চুতীয়া কিংডম ফাউণ্ডাৰ বুলি ক'লে বীৰপালা 1189 AD MCQ কুৱেশ্যন চুতীয়া কিংডমৰ এজন ইম্পৰ্টেণ্ট ৰুলাৰ আছিলে ৰত্নধ্বজ পাল তেখেতে এটা পেলেচ বিল্ড কৰিছিলে সেই পেলেচটোৰ নাম আছিলে সিন্ধুক ক্ষেত্ৰ আৰু পিছত সেই সিন্ধুক ক্ষেত্ৰকে শদিয়া বুলি জনা হয় আজিৰ শদিয়াখন আছিলে আগতে সিন্ধুক ক্ষেত্ৰ শদিয়া কিয় হয় শদিয়া মানে কি ডেড বডি দিয়া মানে দিয়া একচুৱেলি শদিয়া নামটো এনেকৈ আহিলে ৰত্নধ্বজৰ এজন সন্তান আছিল যি বেংগলত পঢ়ি আছিল আৰু বেংগলত তেখেতৰ মৃত্যু হয় মৃত্যুৰ পিছত বেংগলৰ ৰজাই সেই তেখেতৰ শটোক মানে ডেড বডিটোক ঘূৰাই পঠিয়াইছিল ৰত্নধ্বজ পাললৈ আৰু ৰত্নধ্বজ পালে যেতিয়া সেই ডেড বডিটো একচেপ্ট কৰিলে সেইকাৰণে যিখন জেগাত একচেপ্ট কৰিছিলে সেই জেগাখন শদিয়া হৈ গ'ল আৰু তেতিয়াৰ পৰাই সিন্ধুক ক্ষেত্ৰৰ নাম শদিয়া হৈ গ'ল নেক্সট
চুতীয়া কিং ধীৰ নাৰায়ণ তেখেতৰ সন্তান নাছিলে তেখেতৰ জীয়ৰী আছিলে সধানী সধানী বিয়া কৰিছিলে নিতাই বা নিত্যপাল বুলি এজনক আৰু তেতিয়া আহোম আৰু চুতীয়াৰ মাজত যুদ্ধ আৰম্ভ হ'ল আৰু সেই যুদ্ধত নিত্যপাল মৃত্যু হয় তেতিয়া আহোমৰ জেনেৰেল কোন আছিল বুলি কোৱেশ্চন আহিব পাৰে ফ্ৰেছেন মুং সেই যুদ্ধত আহোম জেনেৰেল আছিল ফ্ৰেছেন মুং আৰু এই ফ্ৰেছেন মুঙে প্ৰথম শদিয়া খোৱা গোহাঁই হ'ল তো ফাৰ্ষ্ট শদিয়া খোৱা গোহাঁই কোন আছিল ফ্ৰেছেন মুং আৰু আহোম চুতীয়া যুদ্ধত কোন আছিলে জেনেৰেল ফ্ৰেছেন মুং কোন মৰিলে নিত্যপাল কোন আছিলে সাধানীৰ হাজবেণ্ড আৰু সতী সাধানীয়ে কি কৰিলে তেখেতে নিত্যপালৰ মৃত্যুৰ পিছত চন্দ্ৰগিৰি হিলৰ পৰা নিজে জাপ দি নিজৰ প্ৰাণ ত্যাগ কৰিলে চনটো আছিল 1524 এই গোটেইকেইটা MCQ কুৱেশ্যন হয় নেক্সট আহিব আমাৰ আহোম কিংডম এইটো আমি নেক্সট ভিডিঅ'ত চাম থেংক ইউ